নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি যোৱা সপ্তাহত যিহেতু ভিডিঅ' দিব নোৱাৰিলোঁ, মানে বহুত দিনৰ মূৰত বুলিয়েই ক'ব লাগিব, বহুত দিনৰ মূৰত আজি মই আপোনালোকৰ সন্মুখলৈ এটা ভিডিঅ' লৈ আহিছোঁ। কাৰণ টাইম মই একদমেই কম পাই আছোঁ, মানে আজিও এতিয়া টাইম 1:30 বাজিলে, আকৌ 2:30 যাবই লাগিল। গতিকে আপোনালোকে গমেই পায় ট্ৰেইনিঙত টাইম একদমেই কম, গতিকে মই ভিডিঅ' ভালদৰে দিব পৰা নাই। আৰু আজি মেইন টপিকটো হ'ল আপোনালোকৰ যিহেতু SSC ৰিজাল্ট আহিল, তাত আপোনালোকৰ কিছুমানৰ যিহেতু মেইল অহা নাই বা কিছুমানে ৰোজগাৰ মেলাত আপোনালোকক কল কৰি মাতিছে, আপুনি যাবনে নাযায় বা নগ'লেও হ'ব নেকি বা গ'লে এপইণ্টমেণ্ট দিবনে নাই, এই গোটেইখিনি কথা আপোনালোকক আজি মই জনাই দিম। লগতে জইনিঙো কেতিয়া মানে হ'ব পাৰে মই যিটো অনুমান কৰিব পাৰি তেনেকুৱা ধৰণে কৈ দিম। আপোনালোকে এইখিনি ইনফৰ্মেশ্যন যদি বিচাৰে ভিডিঅ'টো শেষলৈ চাব, আৰু যদি চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰিব, আৰু লগতে ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব আৰু কমেণ্ট কৰিব আপুনি কিহত চাকৰি পালে, আৰু আপুনি মানে মেইল আহিল নে নাই বা আপোনাৰ যদি কিবা প্ৰব্লেম আছে আপুনি কমেণ্টত সুধিব পাৰে। এতিয়া মেইনলি ফাৰ্ষ্ট কথা হ'ল, যিসকলে SSC 2023 যিসকলে ছিলেক্ট হ'ল সকলোলৈ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। বহুতকেইজনে মোক কমেণ্ট কৰিছে বা মেছেজো দিছে যিসকলৰ ওচৰত মোৰ নাম্বাৰ আছিলে, তেনেকুৱা বহুতেই আছে। কিন্তু মই সেইখিনি ভিডিঅ' বনাব নোৱাৰিলোঁ ৰিজাল্টৰ ভিডিঅ', কাৰণ মই যোৱা ৰবিবাৰে যিহেতু মোবাইল বহুত কম টাইম পালোঁ, কাৰণ ভিডিঅ' বনাবলৈ সময় নহ'ল। গতিকে আজি মই সেইখিনি যদি পাওঁ আপোনালোকক কিমানে কি চাকৰি পালে মই সেইখিনি আপোনাক কৈ দিম মোৰ চিনাকিৰ ভিতৰত। তথাপিতো আজি মেইন টপিকটো হ'ল আপোনালোকে ৰোজগাৰ মেলাত গ'লে এপইণ্টমেণ্ট পাবনে নাই বা নগ'লে হ'বনে নহয়, আৰু আপোনালোকৰ যদি মেইল অহা নাই কিয় অহা নাই। এতিয়া মেইন কথা হ'ল, আপোনালোকক আগতে যিহেতু ছিষ্টেম আছিল মেৰিট লিষ্ট মাৰিলে তাৰপিছত এপইণ্টমেণ্ট আপোনালোকৰ পোষ্ট অফিচত আহে, কিন্তু যোৱা বছৰ আমি দেখা পালোঁ যে যিটো এপইণ্টমেণ্ট দিয়াৰ ছিষ্টেম অকণমান বেলেগ হৈ গ'ল। মানে বাকীবিলাকৰ কিছুমানৰ এপইণ্টমেণ্ট আহি গ'ল পোষ্ট অফিচত, মানে ফাৰ্ষ্ট টাইম আহিল ইমেইল, তাৰপিছত আহিল কল। প্ৰথমতে যেতিয়া কল কৰিছিলে তেতিয়া আমি ভাবিছিলোঁ সেইটো ফেক কল হয়, মানে এপইণ্টমেণ্টটো এনেকৈ নিদিয়ে, এনেকৈ মাতি কিনে কিবা বেলেগ বা হেৰি কৰিব বুলি ভাবিছিলোঁ। তথাপিতো সেইটো নহ'লগৈ, মানে এপইণ্টমেণ্ট ৰোজগাৰ মেলাতেই দিলে। কিন্তু তাৰ মাজতো এটা কথা থাকিলে, মানে মোৰ ক্ষেত্ৰতে যদি মই কওঁ, যিসকলক কল কৰি মাতিছিলে বেছিখিনি গ'ল, আৰু কল কৰোঁতে এইটোও কৈছে যদি আপোনালোক উপস্থিত থাকিব নোৱাৰে আপোনালোকে যিটো ভাৰ্চুৱেলি এটেণ্ড কৰিব পাৰে, মানে তাত যিটো লিংক আহিছে সেই লিংকত গৈ আপোনালোকে ভিডিঅ' কনফাৰেন্সত থাকিব পাৰে, মানে সেই মিটিংখন চাব পাৰে। আৰু যদি আপুনি যায়ো তাত আপোনালোকক মানে কেইজনমানক এপইণ্টমেণ্ট দিব, মানে সকলোবিলাকেও এপইণ্টমেণ্ট নাপায়, কিন্তু আপোনালোকক ধৰ তাত যিসকলক এপইণ্টমেণ্ট দিব সেইসকলতো এপইণ্টমেণ্ট পাবই। কিছুমান মানে চেণ্টাৰ চেণ্টাৰ ছিষ্টেমত যিহেতু হৈছিল, যেনে ধৰা BSFৰ গুৱাহাটীত দিছিলে, আছাম ৰাইফলছৰ ডিমাপুৰত দিছিলে, আমাক মাতিছিলে শ্বিলঙত, তেনেকুৱা ধৰণৰ। আৰু মই যোৱা নাছিলোঁ আৰু মোৰ লগৰ কেইজনমান গৈছিল, লগৰ কেইজনমান যোৱা কেইজনক কেইজনমানে এপইণ্টমেণ্ট পালে, মানে কেইজনমানে সম্পূৰ্ণকৈ এপইণ্টমেণ্ট নাপালে, কেইজনমানৰ আহিল তাৰ চেণ্টাৰ ক'ত হ'ব তেনেকৈ আহিল, আৰু কেইজনমানে এপইণ্টমেণ্ট পালে আৰু কেইজনমানে একোৱেই নাপালে। আৰু তাৰ ভিতৰত মোকো মাতিছিলে কল কৰি, আৰু মই কল কৰি মতাৰ পিছত মই যোৱা নাছিলোঁ, কাৰণ মই আকৌ যিটো নাম্বাৰেৰে কল কৰিছিলে তেওঁলোকে, মই তেওঁলোকক কল বেক কৰি সুধিছিলোঁ যাব নোৱাৰ নগ'লে হ'বনে নাই, আৰু তেওঁলোকে কৈছিল মেইলত আহিব। আৰু তেতিয়া মোৰ কথা হ'ল, যদি মেইলত আহে বা পোষ্ট অফিচত আহে কিয় যাওঁ, গতিকে মই নগ'লোঁ। আৰু আপোনালোক এইবাৰো ঠিক তেনেকুৱাই অহাকালি মানে 28 আগষ্টত যিহেতু ৰোজগাৰ মেলা আছে, গতিকে সকলোকে যিসকলক কল কৰি মাতিছে তেওঁলোকতো যাবই, গ'লে ভাল লাগিব আপোনালোক সকলোৰে। আৰু যদি আপোনালোক যাব নোৱাৰে তেতিয়াহ'লে কোনো টেনশ্যন নাই, আপোনালোকে ভয় নাখাব, এপইণ্টমেণ্ট আপোনাৰ হোৱা চাকৰি আপোনাৰ কোনেও নিব নোৱাৰে, মানে নহয় এপইণ্টমেণ্ট আহিব নহয় ইমেইল আহিব, যেনেকৈ নহওক আহিব। আৰু গতিকে আপোনালোকে যদি পাৰে যাব, তাত গৈ ফিলিংছটো এটা ভাল লাগে, কাৰণ চাকৰি যিটো এপইণ্টমেণ্ট সেইটোৰ কাৰণে ইমান কষ্ট কৰা গৈছে। গতিকে আপোনালোকে যদি যাব পাৰে যাব, আৰু যদি যাব নোৱাৰেও টেনশ্যন নল'ব, আপোনাৰ এপইণ্টমেণ্ট আহি যাব। আৰু যদি আপোনাৰ এতিয়ালৈ মেইল অহা নাই কিয় অহা নাই, আপুনি যদি মেইল অহা নাই আপোনাৰ মেইলটো এবাৰ চেক কৰিব, নাম্বাৰটো আপুনি শুদ্ধ দিছিলে নাই আপুনি এবাৰ চেক কৰিব, আৰু যদি অহাও নাই আপুনি মানে BSF, আপুনি যদি BSFত পাইছে, যদি আছাম ৰাইফলছত পাইছে, যিসকলৰ মেইল আহিছে তাত যিখন এপইণ্টমেণ্ট আহিব সেই এপইণ্টমেণ্টখনত মানে বহুতৰ নাম থাকে, অকল এজনৰ নামেৰে এপইণ্টমেণ্ট অহা নাছিলে। যোৱা বছৰৰ যিটো ছিষ্টেম আছিলে মোৰো এপইণ্টমেণ্টখনত মিনিমাম 30 জনমানৰ নাম আছিলে, গতিকে তেনেকৈ আপুনি চেক কৰিব পাৰে কাৰোবাৰ
মানে যিসকলৰ তাত আহিছে সেইসকলৰ ভিতৰত কাৰোবাৰ তাত আহিছে নেকি আপোনাৰ নামটো, তেনেকৈ। আৰু যদি অহা নাই আপোনালোকে টেনশ্যন নল'ব, এটা সময়ত যেনেকৈ নহওক আহিবই, আৰু আপুনি নহাৰ কোনো কথাই নাই। আৰু এনেকুৱাও আমি ইয়াতে পাইছোঁ, মানে যোৱা আমাৰ লগত যিসকলৰ মানে এপইণ্টমেণ্ট নাহিল, তাৰ এপইণ্টমেণ্ট অহা নাছিলে, তাৰ এড্ৰেছ ভুল আছিলে, আৰু তাৰপিছত গৈ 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 দুমাহমান পিছতহে সি এপইণ্টমেণ্ট পাইছে। আৰু তাৰপিছত সি এনেকুৱাকৈ কমপ্লেইন কৰোঁতে সি তাৰপিছত জইনিং কৰিছে, আৰু তাৰ চকুভেদ এতিয়া ট্ৰেইনিং হৈছে, তেনেকুৱাও আছে। গতিকে আপোনাৰ যদি নাম আহিছে লিষ্টত ফাইনেল মেৰিটত, আপুনি যদি ছিলেক্ট হৈছে যিকোনো এটা ডিপাৰ্টমেণ্টত, আপোনাৰ নাম নহাৰ কোনো কথাই নাই। গতিকে আপোনালোকে আপোনালোকৰ এপইণ্টমেণ্টটো আৰামত লৈ লওক, আৰু যদি মেইলত ল'ব বিচাৰে আছে মেইলত লৈ লওক। আৰু জইনিং কেতিয়া বুলি কওঁতে, আমি যিমানখিনি জানো, মানে আপোনালোকে হয়তো ক'ব ই একো নাজানে বা কিবা কিবি ক'ব পাৰে, এনেকুৱা কমেণ্ট কৰা মানুহো আছে, গতিকে সেইসকলক মই কওঁ যিসকলে মোক এনেকৈ কয়, মই যিবিলাক কথা কওঁ মই ইমান এনেই নকওঁ, মানে কেতিয়াবা ভুল হৈ যাব পাৰে, কাৰণ ইয়াতে মই ভালদৰে চাই মেলি ক'ব নোৱাৰিব পাৰোঁ কেতিয়াবা। কিন্তু ইয়াতে আমাক যিখিনি কৈ আছে, আমাৰ জেচিঅ' চাহাবেই হওক বা গুৰুজীবিলাকেই হওক, আমাৰ 2 উইকছ ডাউন হৈছে, মানে 44 উইকছৰ পৰা 42 উইকছ হৈছে, মানে আমাৰ ট্ৰেইনিং শেষ হ'বগৈ অক্টোবৰৰ লাষ্ট, নৱেম্বৰৰ ফাৰ্ষ্ট। আৰু এইকাৰণেই আমাৰ জল্দি কৰিছে, কাৰণ আপোনালোকৰ নতুনখিনি কেণ্ডিডেট আহি আছে, আৰু চেণ্টাৰ যিহেতু হিচাপৰে চেণ্টাৰ হয়, দুটা ছেশ্যনক যিহেতু একেলগে ট্ৰেইনিং কৰাব নোৱাৰে, গতিকে আগৰ বেটছটো ট্ৰেইনিং কমপ্লিট হোৱাৰ পিছতহে আপোনালোকৰ ট্ৰেইনিং হ'ব। গতিকে যদি মই কওঁ আছাম ৰাইফলছৰ ফালৰ পৰা ট্ৰেইনিং হ'ব নৱেম্বৰ মানতে হ'ব পাৰে, আৰু যদি বাকী ফৰ্চত হয় মই ভালদৰে নাজানো, তেওঁলোকৰো ঠিক তেনেকুৱাই হৈছে, অক্টোবৰৰ লাষ্ট মানত ট্ৰেইনিং হ'ব। গতিকে অক্টোবৰৰ লাষ্ট বুলি কওঁতে আপোনাৰ 20 তাৰিখৰ পিছত, নৱেম্বৰৰ ফাৰ্ষ্ট বুলি কওঁতে 10 তাৰিখৰ আগত, তেনেকুৱা মানত গৈ আপোনালোকৰ ট্ৰেইনিং ষ্টাৰ্ট হ'ব পাৰে। আৰু কি কি বস্তু লাগিব, কি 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 লাগিব, মানে কি কি আনিব লাগিব, কি ডকুমেণ্টছ লাগিব, বা মেডিকেল কেনেকুৱা ধৰণে হয়, গোটেইখিনি কথা মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাই দিম। গতিকে আপোনালোকে মোৰ সৈতে সংযুক্ত থাকিব। ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে। যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব। আকৌ এবাৰ কৈ দিলোঁ, ধন্যবাদ।